Take a protocol, dear Lubin, of the Logosh, modern is a noble one of the Janice. A sub, Jonas Hotel, one eyes. Monk of Bishop, my son. If you smart on it, you are from a hot upon that long of Janice. The boy who want to be so harmless on Jinda Bob. Doctor, you want to be so harmless on Jinda Bob. Ya kalau sudah. Apa I'm going to go to the hospital.
প্রয়াণ হল অসমভূত দীর্ঘদিনীয়া সম্পর্ক রতন টাটার মহাপ্রয়াণ আমার বাবে এটা বহুত ডাঙর ক্ষতি তেখেত এগৰাকী অসম বন্ধু আছিলে বহুত দিনৰ পৰা অসমৰ লগত তেখেতৰ নিবিড় সম্পর্ক আছিলে অসমত সেমিকন্ডাক্টৰ উদ্যোগ স্থাপন কৰাৰ পৰা আমাৰ লগত একেলগে কেন্সাৰ হস্পিটাল সমূহ স্থাপন কৰাৰ পৰা আৰু বহুকেইটা অনুষ্ঠান টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্স ইণ্ডিয়ান ইনষ্টিটিউট অফ ইনফৰমেশ্যন টেকন'লজি আমাৰ তাজ হোটেল অসমৰ বিকাশৰ লগত তেখেত অতি নিবিড়ভাৱে জড়িত হৈ আছে মই 2010 চনৰ পৰা তেখেতক অতি ওচৰৰ পৰা পাইছিলোঁ প্ৰতিটো কথা বতৰাতে প্ৰতিটো সাক্ষাতে তেওঁ অসমবাসীৰ মনৰ কথা বুজ লৈছিল অসমৰ কাৰণে কিবা কৰাৰ আগ্ৰহ প্ৰকাশ কৰিছিল আৰু সময় সুবিধা পালে অসম ভ্ৰমণ কৰিবলৈ তেখেতে আহিছিল মই অসমবাসী ৰাইজৰ হৈ বিদেহী আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু কৃতজ্ঞ অসমীয়া জাতিয়ে ৰতন টাটা ডাঙৰীয়াক সদায় মনত ৰাখিব মই পুনৰ এবাৰ তেখেতৰ অসমৰ কাৰণে কৰি যোৱা কাম কাজসমূহক কৃতজ্ঞতাৰে সোঁৱৰণ অসমৰ ব্যৱস্থা গৌৰৱৰ কথা অসম বৈভৱ বঁটাও তেওঁক আমি দিবলৈ সক্ষম হৈছিলোঁ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা তেখেতে আমাৰ অসম বৈভৱ বঁটাও আমি দিছিলোঁ আৰু তেখেত অসমৰ লগত একেবাৰে নিবিড়ভাৱে জড়িত হৈ আছে thank you
এবার টিকেটক ইতি বুকেরে উত্তরে যাব আমার গিজেট প্রফেসর সোসাইটির সম্পাদক পদ্মনাথ শ্রীবাস্তব ডাঙরিয়ে আজি সারাভেদে আমার ইয়াত উপস্থিত হয়েছে আমি নথৈ আনন্দিত হয়েছো টিকেটর ইমান কর্ম পেয়েছে স্যার দুখা বক্তব্য দিয়ে দরকার স্যার দুখা বক্তব্য স্যার thank you.
এই অনুষ্ঠানটো যাতে সকলোৱে আমি আগবঢ়াই নিব পাৰো সমূহ ৰাইজৰ সহায় সহযোগিতা আমি কামনা কৰিছো Thank you.
দীপক সর দীপক কাপড় এইটো কিছু না